মই নির্বাচন খেলিমে মই জিকিমে লিখি থোৱা মত বিনিময় কৰিবলৈ গৈ ৰাজ্যৰ ৰুখত শিখা শৰ্মা আগন্তুক নির্বাচন সন্দৰ্ভত প্ৰচাৰ চলাবলৈ গৈ ৰুখত পৰিল শিখা শৰ্মা নগাঁও লোকসভা নির্বাচনত নির্দলীয় হিচাপে প্রতিদ্বন্দ্বিতা কৰিবৰ বাবে প্ৰচাৰ চলাবলৈ গৈছিল শিখা শৰ্মাই চাহৰ হোটেলত বহি কথা পাতি থাকোঁতেই চাওক কেনেদৰে চামুগুৰিৰ মাগুৰমাৰীত ৰাইজৰ সৈতে তৰ্কাতৰ্কিত লিপ্ত হয় ৰাইজৰ প্ৰশ্ন আপুনি কেনেকৈ জিকিব বেলেগত গৈ নিৰ্বাচন খেলক আপুনি কিয় বেলেগ ঠাইৰ পৰা নেখেলে মিয়া মানুহৰ আৱেগক লৈ ৰাজনীতি নকৰিবলৈ কৈ ৰাইজে শিখা শৰ্মা মুৰ্দাবাদ ধ্বনি উদিয়া দেখা গ'ল ৰূপহী হাতৰ পৰা মুকছিদুল হকৰ ৰিপৰ্ট টাইম এইটছ Come on.